আজিও অপরিবর্তিত অবস্থাত আছে বরাক উপত্যকার বান পরিস্থিতি বরাক কুশিয়ারানৰ বানত বিধ্বস্ত হৈছে বরাক উপত্যকার বিস্তীর্ণ অঞ্চল বরাকৰ কাছাৰ হাইলাকান্দি আৰু করিমগঞ্জ জিলাত বানৰ বাবে অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে কিবাটাও অঞ্চলত ঘৰৰ মুধচলৈ পানী উঠিছে বান পৰিস্থিতিৰ বুজ লবলৈ আজি পুনৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা শিলচৰত গৈ উপস্থিত হ'ব প্ৰশাসন আৰু বায়ু সেনা বাহিনীৰ উদ্ধাৰ অভিযান অব্যাহত আছে তাত আশ্ৰয় শিবিৰত খাদ্য আৰু খোৱা পানীৰ বাবে বানপীড়িতই হাহাকাৰ কৰিছিল কিন্তু আমি ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰিলোঁ আৰু অৱশেষত প্ৰশাসন সষ্টম হৈছে প্ৰশাসনে কালি দিনটোতে আমি দেখিবলৈ পাইছিলোঁ যে পূৰ্বতে যিসমূহ অঞ্চল চুব পৰা নাছিল কালি সেইসমূহ অঞ্চল চুবলৈ গৈছিল বিশেষ নাৱৰ ব্যৱস্থা কৰা হৈছিল বিশেষকৈ শিলচৰ চহৰত হাহাকাৰ অৱস্থা বৰ্তমান আৰু সেই হাহাকাৰ অৱস্থাৰ মাজত প্ৰশাসনে যৎপৰোনাস্তি চেষ্টা অৱশ্যে কৰি আছে জনসাধাৰণক সেৱা আগবঢ়াবলৈ আমাৰ জ্যেষ্ঠ সাংবাদিক অনিৰুদ্ধ লস্কৰ এইকেইদিন পোনপটীয়া সম্প্ৰচাৰত তেওঁ অহৰহ প্ৰতিৰোধ খবৰ জনাই আছে অনিৰুদ্ধ আপোনাৰ কাষলৈ গৈছোঁ আজি পুনৰবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিলচৰত গৈ উপস্থিত হ'ব কাৰণ আজি নৱম দিন এই নৱম দিনটোতো শিলচৰ চহৰত পানী কমা নাই ঠিক কথা কৈছে প্ৰাঞ্জল পানী এতিয়াও কমা নাই আজি 8:25 মানত লেণ্ড কৰাৰ কথা আমাৰ চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কুমিগাম এয়াৰপৰ্ট আহি পাব ইয়াতে পোৱাৰ পিছত শিলচৰ ডি চি অফিচ আহিব ইয়াৰ পৰা আমাক এটা মিডিয়া টীমৰ লগত বিলপাৰ ৰাঙীৰখাৰী কনকপুৰ যিফালে যি ঠাইত পানী এতিয়াও কমা নাই সেই স্থানত যাব গৈ চাব নিজে পৰিদৰ্শন কৰিব কেনেদৰে পৰিস্থিতি আমি যদি কেইটা ফিগাৰ্ছখনত যাওঁ যোৱা দুদিন আগতে আমাৰ পানীৰ যিটো বৰাকৰ যে পানীৰ লেভেলখন 21.47 মিটাৰ আছিলে যোৱাকালি 21.36 আজি ৰাতিপুৱা 7:00 21.15 তাৰমানে এই দুদিন তিনিদিনৰ ভিতৰত ডেইলি 15 কি 20 চেণ্টিমিটাৰকৈ কমি আছে কিন্তু 20 চেণ্টিমিটাৰকৈ কমিলেও লাভ নহ'ব কিয়নো ডেঞ্জাৰ লেভেলৰ পৰা এতিয়াও বহুত ওপৰত আছে ডেঞ্জাৰ লেভেল হ'ল 19.83 মিটাৰ সেইটোৰ কাৰণে আজি নৱম দিন আৰু এতিয়া এনেদৰেই পৰিস্থিতি আছে শিলচৰৰ বহুতকেইটা ঠাইত এতিয়াও পানী কমা নাই যিটো চাবলৈ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অলপ পিছতে ইয়াতে আহি পাব অনিৰুদ্ধ যিহেতু ইতিমধ্যে আমি দেখিছিলোঁ প্ৰশাসনৰ উদ্ধাৰ অভিযানৰ দৃশ্য কালি আপুনি নিজেই প্ৰশাসনৰ লোকৰ সৈতে নাৱত পৰিভ্ৰমণ কৰিছিল অঞ্চলসমূহ ভূমহলাত পানী শিলচৰ চহৰৰ বিভিন্ন প্ৰান্তত এতিয়া আমি শুনামতে প্ৰথম মহলালৈকেও পানী একাংশ স্থানত বাঢ়িছে আপুনি যি স্থানত আছে তাত কিন্তু পানী নাই আপুনি হয়তো উপায়ুক্তৰ কাৰ্যালয়ৰ কাষতেই আছে মানে কিমানমান অঞ্চল আছে য'ত পানী এতিয়াও হোৱা নাই যিসমূহ অঞ্চল এতিয়াও অনুকূল হৈ আছে য'ত মানুহে এতিয়াও আশ্ৰয় শিবিৰ স্থাপন কৰি বাস কৰিব পাৰে প্ৰাঞ্জল বহুতকেইটা ঠাই এনেদৰে পৰিস্থিতি এতিয়াও কিয়নো পানীৰ লেভেলখন ষ্টেগনেট হৈ গৈছে যেতিয়ালৈকে স্লুইচ গেট নোখোলাকৈ পানীকেইটা যিমানখিনি পানী আছে বৰাকত আকৌ লাইনটো কৰি দিব পাৰিব তেতিয়ালৈকে এনেদৰে পানী থাকিব বতৰ ভাল বৰষুণ হোৱা নাই কিন্তু এই পৰিস্থিতিৰ মাজতে আমি দেখিছোঁ কেনেদৰে যোৱাকালি জিলা প্ৰশাসনে চেষ্টা চলাইছে ডি চি কীৰ্তিজলে নিজে কৈ দিছিলে যে আমি ৰোড ছাইডৰ কাষত দিব পাৰিছোঁ লেনৰ ভিতৰত সোমাব পৰা নাই আৰু এটা যেটা বস্তু আমি কালি দেখিছোঁ ৰিলিফ মেটেৰিয়েল বহুত আহিছে ৰিলিফ মেটেৰিয়েলটো এতিয়া দিয়াৰ কাৰণে ডাম্পাৰ ট্ৰাকো অনা হৈছে ডাম্পাৰ ট্ৰাকৰ হাইট বহুত বেছি হয় যিটো কাৰণে ডাম্পাৰ ট্ৰাকটো বৰাকৰ কাৰেণ্টটো ক্ৰছ কৰি যাব পাৰিব নাও যিটো পৰা নাই সেইবিলাক এটা চেষ্টা কৰে আৰু এটা ডাঙৰ কথা হ'ল প্ৰাঞ্জল আমি যোৱাকালি দেখিছোঁ লক্ষণীয় যিটো পাঞ্জাবৰ পৰা দুটা এন জি অ' দুটা ট্ৰাক লৈ আহিছে ৰিলিফ দিয়াৰ কাৰণে এনেদৰে মানুহৰ পৰিস্থিতিখন দেখি ইমান দিন হৈ গ'ল শিলচৰ কেনেকৈ আছে পাঞ্জাবৰ পৰা দুটা এন জি অ' টীম আহিছে দুটা ট্ৰাক লৈ ৰিলিফ দিয়াৰ কাৰণে এইটো এটা ভাল কথা অনিৰুদ্ধ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ কিন্তু পৰৱৰ্তী সময়ত আপোনাৰ কাষলৈ পুনৰ যাম আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম মুখ্যমন্ত্ৰীগৰাকী কিছু সময়ৰ পাছতে গৈ তাত উপস্থিত হ'ব আৰু তাৰ পাছত সাংবাদিকৰ সৈতে তেওঁ পৰিভ্ৰমণ কৰিব অৱস্থাসমূহৰ বুজ ল'ব সেইটো বৰ ডাঙৰ কথা সেইখিনি সময়ত আমাৰ বিশেষ লাইভ আপোনালোকৰ বাবে থাকিব শিলচৰবাসী বিশেষকৈ বৰাকবাসীৰ এতিয়া সমস্যাত জুৰুলা হোৱা অৱস্থা হাহাকাৰ অৱস্থা তেওঁলোকৰ আৰু তেওঁলোকৰ মনৰ বেদনা আমি আপোনালোকক শুনাই আছোঁ প্ৰথম দিনাই তেওঁলোকে অভিযোগ কৰিছিল এ টি এমত টকা নাই খাবলৈ বিশুদ্ধ খোৱা পানী নাই খাদ্য বস্তু নাই বজাৰত যদিও যায় বজাৰত জুই চাই দাম সেইখিনি অভাৱ অভিযোগ আমি সবিস্তাৰে সম্প্ৰচাৰো কৰিলোঁ আৰু তাৰ পাছত প্ৰশাসনৰ লোকৰ সন্মুখলৈ এই বিষয়সমূহ লৈ গ'লোঁ এতিয়া প্ৰশাসনে এই ক্ষেত্ৰত চকু দিয়া বুলি কৈছে কালি দিনটোতে আমি দেখিবলৈ পাইছিলোঁ যিসমূহ স্থান এতিয়াও প্ৰশাসনৰ তৰফৰ পৰা হয়তো চোৱা হোৱা নাছিল সেই স্থানসমূহত গৈ প্ৰশাসনৰ এই নাওসমূহ উপস্থিত হৈছিল আমাৰ সাংবাদিক লগত আছিল সেইসমূহ স্থানতো পানী বিতৰণ কৰা হৈছিল খাদ্য সামগ্ৰী বিতৰণ কৰা হৈছিল
আৰু আন আন যিসমূহ ব্যৱস্থা আছে সেইখিনি অতি শীঘ্ৰে কাৰ্যকৰী কৰা হ'ব। ইতিমধ্যে ব্যৱসায়ীসকলৰ সৈতে উপায়ুক্ত আলোচনাত মিলিত হৈছে। দাম অত্যধিক হাৰত ল'বলৈ বাধা আৰোপ কৰা হৈছে যদিও যোগান এতিয়া কমি গৈছে বানপানীৰ ফলত, কিন্তু যোগান কমিলেও এক প্ৰকাৰ মানৱৰ কল্যাণৰ বাবে চাই বা সেৱাৰ বাবে চাই মানৱৰ এই কষ্টখিনি উপলব্ধি কৰি এই সময়খিনিত যাতে অলপ হ'লেও বিশেষ ব্যৱস্থা গ্ৰহণ কৰি দিয়ে এইসকল লোকৰ বাবে, তাৰ বাবে ব্যৱসায়ীসকলক প্ৰশাসনৰ তৰফৰ পৰা অনুৰোধ জনোৱা হৈছে যিমান পাৰি সিমান কম লাভত যাতে সামগ্ৰীসমূহ বিক্ৰী কৰা হয় তাৰ বাবে প্ৰশাসনে ইতিমধ্যে অনুৰোধ জনোৱা বুলিও উল্লেখ কৰিছে। এয়া হ'ল বান পৰিস্থিতি। পানীৰ তলত বৰাক উপত্যকা শিলচৰ চহৰত 1984 চনৰ পাছত এইবাৰ এনে ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে। সুদীৰ্ঘ 32 বা তাতোতকৈ বছৰ 37 বছৰ পাছত এনে পৰিস্থিতি শিলচৰবাসীয়ে দেখিবলৈ পাইছে। 1984 চনতেই এনে পৰিস্থিতিৰ উদ্ভৱ হৈছিল আৰু এতিয়া 38 বছৰৰ পাছত আকৌ এই ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হৈছে। আৰু শিলচৰবাসীৰ একাংশ জ্যেষ্ঠ লোকৰ মন্তব্য যে তেতিয়াও এনে ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হোৱা নাছিল, এইবাৰ যি ভয়ংকৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। পৰৱৰ্তী বাতৰি। কৃষ্ণাৰ খৰি ধৰাত